বর্তমান মই আছো নগাঁওৰ এখন ফেমাস ৰেষ্টুৰেণ্টত ৰেষ্টুৰেণ্টখন নামটো হৈছে বেম্বোস এখন আমি স্পেচিয়েল থালি অৰ্ডাৰ কৰিছিলোঁ একদম সুন্দৰ এখন অসমীয়া থালি হয় গোটেইখিনি আপোনালোকে অসমীয়া লোকেল খানা পাই যাব আৰু ইয়াৰ উপৰি আমি ফ্ৰাইড ৰাইচো অৰ্ডাৰ কৰিছোঁ কি ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে চলি আছো আৰু ৰেষ্টুৰেণ্টখন যোনটো এম্বিয়েঞ্চ আছে এম্বিয়েঞ্চো যথেষ্ট ধুনীয়া হয় এয়া চাওক আজি হৈছে দেওবাৰ আৰু দেওবাৰ দিনাখন ধুনীয়াকৈ বাইকখন লৈ পেলাই আজি ফুৰিবলৈ ওলাই আহিছিলোঁ কাজিৰঙা ফালে বহুত দিন মানে বাইকখন লৈ পেলাই ফুৰিবলৈ ওলাই অহা নাই চ' সেইকাৰণে আজি দেওবাৰ বুলি কাজিৰঙা ফালে ফুৰিবলৈ এপাক আহিলোঁ আৰু আহি আহি বৰ্তমান মই কাজিৰঙাত নাই বৰ্তমান পালোহি নগাঁৱত নগাঁও মানে বোলো প্ৰথমতে কাজিৰঙাত আহিলোঁ কাজিৰঙাত ধুনীয়াকৈ চাহ তাহ খালোঁ খাই মেলি বোলো অকণমান আৰু আগলৈ যাওঁগৈ আগলৈ আহি আহি নগাঁও টাউনৰ প্ৰায় ওচৰ ওচৰি পালোহি প্ৰথমতে কাজিৰঙাত পালোহি কাজিৰঙাত ধুনীয়াকৈ অলপ দেৰি ৰখিলোঁ ৰখি চাহ তাহ খালোঁ তাৰপিছত অলপ দূৰ আগলৈ আহিলোঁ আগলৈ আহি আহি নগাঁৱৰ হাইৱে পাই গ'লোহি নগাঁও হাইৱে পৰা মহামৃত্যুঞ্জয় মন্দিৰৰ ভাগলৈ সোমাই আহোঁতে যোনটো ৰাস্তা পায় সেই ৰাস্তাটোদি সোমাই আহিলোঁ এই ৰাস্তাটো হৈছে মহামৃত্যুঞ্জয় মন্দিৰ ভাগলৈ অহা ৰাস্তা এনেকৈ যদি আপোনালোকে এফালে যায়হি তেতিয়াহ'লে অলপ দূৰ গ'লে আপোনালোকে মহামৃত্যুঞ্জয় মন্দিৰ ভাগ পাব আৰু ইয়াত অহাৰ মোৰ বিশেষ কাৰণটো হৈছে যে ইয়াতে এখন ধুনীয়া ৰেষ্টুৰেণ্ট খুলিছে নামটো হৈছে বেম্বোজ এই দেখিছেনে বেম্বোজ বুলি আছে বেম্বোজ আৰু এই ৰেষ্টুৰেণ্টখনৰ কথা মই বহুত দিন শুনি আছিলোঁ ভাল বুলি চ' আজি যিহেতু বোলো কাজিৰঙাত ফুৰিবলৈ গৈছোঁ যেতিয়া অকণমান দূৰ আগলৈ গৈ পেলাই বেম্বোজত ছানডে স্পেচিয়েল হিচাপে এসাঁজ খাই আহোঁগৈ বহুত এটা ধুনীয়া পৰিৱেশত আছে দেখিছেনে একদম ধুনীয়া একদম ঠাণ্ডা নিৰিবিলি জেগা এটা ৰেষ্টুৰেণ্টখন আছে হয় যেতিয়া আমি গুৱাহাটীৰ পৰা যদি আমি গোলাঘাট চোলাঘাট বা শিৱসাগৰ এইফালে গৈ থাকোঁ নাইবা যদি আমি শিৱসাগৰ গোলাঘাট এইফালৰ পৰা যদি গুৱাহাটীৰ ফালে যাওঁ তেতিয়াহ'লে নগাঁৱৰ ওচৰত যদি ভোক লাগে তেতিয়াহ'লে নগাঁৱৰ ওচৰত মানে ভাল হোটেল নাই আগতে যেতিয়া মই বাইক লৈ অহা যোৱা কৰোঁ এই কথাটো মানে বহুত মানে ৰিয়েলাইজ কৰোঁ আৰু বহুতে আৰু বহুত মানুহে কি হয় বহুত দূৰত দূৰত গৈ খাবগৈ লগা হয় মানে তেওঁলোকে ভোক লগা জেগাতে নগাঁও জেগাতে মানে আৰু মানুহৰ ভোক লাগে আৰু মানে যদি এই হাইৱেদি অহা যোৱা কৰে চ' সেই সময়ত কি হয় এখন ভাল ৰেষ্টুৰেণ্ট নাই যদি আপোনালোকে এই হাইৱেদি অহা যোৱা কৰিছে যদি তৃপ্তিৰে যদি এসাঁজ খাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে বেম্বোজত আহিব পাৰিব হাইৱেৰ পৰা বৰ বেছি দূৰ নহয় কেৱল মাত্ৰ এক কিলোমিটাৰমান আহিলে হৈ যায় মহামৃত্যুঞ্জয় মন্দিৰলৈ অহা যোনখন গেট আছে সেইফালে আপোনালোকে সোমাই আহিব আৰু অহাৰ যোনটো ৰাস্তা আছে বহুত বেছি ধুনীয়া হয় ধুনীয়া একদম গছ চছ উঠি থকা চাগে বহুত ঠাণ্ডা পৰিৱেশ হয় ৰেষ্টুৰেণ্টখনো বহুত ঠাণ্ডা পৰিৱেশত চলিছিলে এয়াই হৈছে ৰেষ্টুৰেণ্টখনৰ পৰিৱেশটো বহুত ধুনীয়াকৈ বনাই থৈছে একদম বাঁহেৰে হয় গোটেইখন ধুনীয়াকৈ বাঁহেৰে সজাই থোৱা আছে সেয়া চব এফালে ফুলনিও আছে আৰু স্পেচিয়েলি ইভিনিং টাইমত বহুত ধুনীয়া লাগে ধুনীয়াকৈ লাইট চাইট লগোৱা আছে আৰু তেওঁলোকৰ প্লেন আছে এই যোনটো ফিচাৰী দেখিছে ইয়াতো কাষে কাষে আনো তেনেকুৱা ধৰণৰ তেওঁলোকে সৰু সৰু ঘৰ বনাই দিব ৰেষ্টুৰেণ্টখনৰ ভিতৰলৈ আমি যাম বাৰু কিন্তু তাৰ আগতে ইমান দূৰ যিহেতু বাইক চলাই মেলি আহিছোঁ ত' তাৰ আগতে এই যোনটো ধুনীয়া একদম খেৰৰ সৰু ঘৰ বনাই থোৱা আছে ইয়াতে অকণমান দেৰি বহিম বহি পেলাই ধুনীয়াকৈ ঠাণ্ডা সেৱা খাই লওঁ আৰু আমি মিল্ক শ্বেক অৰ্ডাৰ কৰিছিলোঁ ইয়াৰ আগত হেণ্ড মিল্কটো অৰ্ডাৰ দিছোঁ আৰু মিল্ক শ্বেকটো ট্ৰাই কৰোঁ কেনেকুৱা খবৰ ভাল ভাল আৰু এইটো পকৰি পূৰা গৰম হৈ চাওক ধুনীয়া হৈ চাওক এতিয়া আমি ৰেষ্টুৰেণ্টখনৰ ভিতৰত যাম ধুনীয়াকৈ চাওক সজাই ৰাখিছে দিছেনে এয়া ইয়াতে সৰু ল'ৰা ছোৱালী আহিলে আপোনালোকে খেলাব পাৰিব এয়া ভিতৰৰ যোনটো এম্বিয়েঞ্চ আছে সেইটো আপোনাক দেখাই দিওঁ ধুনীয়াকৈ এখন স্কুটাৰ সজাই থোৱা আছে পুৰণা ডিজাইনৰ ত' ইয়াত আপোনালোকে ফটোজটো ল'ব পাৰিব বাকী এইটো হৈছে স্পেচটো গোটেইখন ধুনীয়া বাঁহেৰে বনোৱা আছে আৰু এইফালে কাউণ্টাৰটো আছে অ'নাৰো আছে দাদা কি খবৰ ভাল নে ত' আপোনালোকৰ এখন কিমান বছৰ হ'ল আৰম্ভ কৰা নাই আমাৰ আমি চোৱা পূজাতহে আৰম্ভ কৰিছোঁ আমাৰ হয় ৰেছপঞ্চটো কেনেকুৱা পাইছে বেয়া নহয় হয় গোটেইখন আপোনাৰ বাঁহৰ হেৰি ডেকৰেশ্যন কৰি আনো স্পেচিয়েলি হয় হয় ত' বাঁহৰ ওপৰতে মানে আপোনালোকে বেছ কৰিবলৈ বনাইছে যাতে মানুহে ভাইবটো ধুনীয়া আহিছে কিন্তু বহুত ধুনীয়া ভাই আহিছে আৰু আচলতে অ'নাৰ আচলতে দুজন আছে এইফালে আৰু এজন দাদা আছে ত' দুইজনে মিলি পেলাই মানে আৰম্ভ কৰিছে এইখিনি আপুনি তেওঁলোকে দুজনে মিলি পেলাই আৰম্ভ কৰিছে ত' আপোনালোকৰ স্পেচিয়েলটো অলপ ক'বচোন পিয়ৰলি আছামিজ থালিখনৰ ওপৰত খুব বেছি গুৰুত্ব দিওঁ যাতে মানুহে ভেজ খাওঁতেও অকণো ফিল নকৰে যে আমি মাছ এটাৰ বা মাংস অকণৰ অভাৱ হৈছে আমি ভেজটো সম্পূৰ্ণ অসমীয়া বস্তুখিনি দি পেলাই আমি ধুনীয়াকৈ দিওঁ মানুহে খাই পেলাই বৰ ভাল পায় বৰ ধুনীয়াকৈ ৰেছপঞ্চ কৰে যে আপোনালোকে এনেকৈ কৰিব খুব ভাল হ'ব বেয়া নহয় টাইমিংটো ক'বচোন কিমান টাইমৰ পৰা কিমান টাইমলৈ খোলা হৈছে নটা বজাৰ পৰা ৰাতি নটা বজালৈকে আৰু বিশেষকৈ মন্দিৰলৈ অহা সকলো মানুহ ইয়াতে সোমাব পাৰিব ন খাই মেলি যদি যাব বিচাৰে আৰু ছানডেও খোলা থাকে কাৰণ আজি যিহেতু ছানডে হয় ছানডে দিনাখন মই ভিডিঅ' শ্বুট কৰি আছোঁ বাকী এতিয়া অলপ মেনুখন দেখাই দিবচোন মেনুখন কি কি আছে তেওঁলোকৰ মেনুখন এইটো হৈছে কণ্টেক্ট নাম্বাৰটো আপোনালোকে যদি খুজি ল'ব পাৰে
বার্থডে সার্টে এবিলা পার্টি সার্টি হয়ে যায় ন এরেঞ্জ হয় তো বার্থডে সার্টে পার্টি যদি কিবা দিব বিচাৰিছে এই নম্বৰত আপুনি ফোন কৰিব এখন আছে তেওঁলোকৰ মেনুখন মেনুখন মই দেখাই দিও এবিলা কৰি পঠাই বিলাক পাব চাহ কফি আছে তাৰছত এফালে এটো কি লিখিছে ডাল ফ্রাই বিলাক পাব আপোনালোকে তাৰছত ইয়া আছে ভেজ থালি বহুতে মন্দিৰলৈ আহিলে ভেজ খানা খাব বিচাৰে আপোনালোকে ইয়াত ভেজ খানাও ধুনীয়াকৈ একদম টেষ্টি খানা পাই যাব ভেজটো ট্ৰাই কৰিব পাৰিব ইয়া হৈছে নুডলছ চুডলছ এইবিলাক মানে চাইনিজৰ আইটেমবিলাক তাৰপিছত এইফালে চিকেনৰ আইটেমবিলাক আছে ডিমৰ আইটেমবিলাক আছে তাৰপিছত হাঁহো পাব আপোনালোকে লোকেল চিকেন পাই যাব আৰু দামটো বেছি যথেষ্ট কম হয় দামবিলাক আপুনি চাওক দামবিলাক যথেষ্ট কম হয় তো এইবিলাক এতিয়া যিহেতু গৰমৰ দিন হয় চেকবিলাক আপুনি ট্ৰাই কৰিব পাৰিব এতিয়া তেওঁলোকৰ য'ত প্ৰিপেৰেশ্যন কৰে দেখাই দিছোঁ ধুনীয়া একদম অসমীয়া মানুহৰ ঘৰত যেনেকৈ পাকঘৰ থাকে তেনেকুৱা টাইপতে বস্তুটো বনাইছে ঠিক আছে চ' ইয়াত ধুনীয়াকৈ থালিবিলাক হৈ যায় ইয়াত কি কি আছে অলপ কৈ দিবচোন কি কি ৰাখিছে মানে সম্পূৰ্ণ অসমীয়া থালি এখন আপোনালোকে প্ৰস্তুত কৰি লৈছে আৰু এইফালে বাকী মাছ মাংসবিলাক বনাই আছে কি বনাই আছে দাদা লোকেল চিকেন হয় নোৱাৰি খাব নেকি এইটো হৈছে লোকেল চিকেনটো সেইখিনি ধুনীয়াকৈ বনাই আছে লোকেল চিকেন হয় আৰু এইটো ব্ৰইলাৰ ব্ৰইলাৰ হয় ফ্ৰাইড ৰাইচটো ধুনীয়া বনাইছে চিকেনটো ধুনীয়াকৈ বইল কৰি পেলাই পিছত ফ্ৰাই কৰি দিছে আৰু মানে ভেজিটেবল পূৰা দিয়া আছে কিছুমান ফ্ৰাইড ৰাইচত ভেজিটেবল বা চিকেন দিয়া নাথাকে ফ্ৰাইডখিনি পূৰা দিয়া আছে এইটো হৈছে চাওমিনটো আমি এগ চাওটো দিছোঁ এগ চাও ট্ৰাই কৰিছোঁ ডেকৰেশ্যনবিলাক বহুত ধুনীয়াকৈ কৰি দিয়ে ৰেষ্টুৰেণ্টখনত যাতে মানে মানুহৰ দেখিয়েই মানে বস্তুটো খাম ভাল লাগে দেখিছেনে আপোনালোকে এইখন দেখিয়েই মানে খাম ভাল লাগিব সদায় ৰেষ্টুৰেণ্টৰ বা হোটেলৰ কি হয় বস্তুটো টেষ্টি হ'লেও নহয় মানে বস্তু ডেকৰেশ্যনটো কৰিব জানিব যাতে মানে কাষ্টমাৰে অলপ ইম্প্ৰেশ্যন হয় ফাৰ্ষ্ট ইম্প্ৰেশ্যন বুলি কথা আছে যে এইটো ভাল হয় চাওমিনটো চাহ খাই চাওঁ আৰু চাওমিনো সদায় এনেকুৱা সৰু নুডলছবিলাক সৰু সৰু থাকিলে খাই ভাল লাগে চাওমিনতো পূৰা কেপচিকাম গাজৰবিলাক ফুল দিয়া আছে বন্ধাকবি দিয়া আছে চাওমিনটো ধুনীয়া বনাইছে আল্টিমেট লাগিছে লগতে আৰু এইফালে কৈ থাকোঁতে মনত পৰিলে যে আপোনালোকে যদি ষ্টুডেণ্ট হিচাপে যদি ইয়াত আহিছে তেতিয়াহ'লে আপোনালোকে 5% ডিস্কাউণ্ট পাব যদি ধৰি লওক 100 টকা হ'ল যেনিবা তাৰে মানে 5% আপোনালোকে ডিস্কাউণ্ট পাব 95 দিলে হ'ব এতিয়া আমি থালিখন ট্ৰাই কৰিলোঁ আকৌ ঠাণ্ডা হৈ যাব খোৱা তো তাহাঁতি সেইটো ট্ৰাই কৰোঁ এতিয়া মই থালিখন ট্ৰাই কৰিছোঁ প্ৰথমতে যোনখন ভেজ থালি আছে ভেজ থালিখন ট্ৰাই কৰিম এইখিনি অৰ্ডাৰ দিছোঁ যদি ষ্টুডেণ্ট হিচাপে আপোনালোকে আহিছে তেতিয়াহ'লে 5% ডিস্কাউণ্ট পাব তাতে বহুতো স্কুলৰ ট'ৰ আহি থাকে মানে স্কুলৰ পৰা ইয়ালৈ ফুৰিবলৈ আহি থাকে তো আপোনালোকে আহিলে ইয়াতে সোমাব পাৰিব ডিস্কাউণ্টো পাব খানাটো ধুনীয়া ওপৰত দিছেনে পূৰা ঘৰুৱা খানা হয় এইখনো ধুনীয়াকৈ ডেকৰেশ্যন কৰা থাকে ওচৰত লৈ লৈ আনিবা হা ফাৰ্ষ্ট ফাৰ্ষ্ট যোনটো পিটিকা আছে পিটিকাটোৰ পৰা মই ট্ৰাই কৰিছোঁ কেন চাফিটা দিছে বাঙাজো কৰিছা হয়তো পানী টেঙা আছে তাৰপিছত এইটো যোনটো চাটু গুড়ি যে বুকৰ পৰা বনাই চাটু গুড়িৰ পৰা বনাইছে ইয়াৰ অলপ লৈ লওঁ আৰু হনুমানী ল'ৰা এটা
অকমান নেমু চেপি লওঁ তেনেকৈ এটা ফাৰ্ষ্ট বাইট লৈ চাওঁ বেম্বুজৰ স্পেচিয়েল থালি ফাৰ্ষ্ট বাইট ৰেষ্টুৰেণ্টখন স্পেচিয়েলি থালিৰ কাৰণে হয় থালিটো আপুনি ট্ৰাই কৰিব আৰু ফাৰ্ষ্টবিলাকত ধুনীয়া হয় এয়া ভাল ধুনীয়া হয় চাপিলো অকণমান ট্ৰাই কৰি চাওঁ গ্ৰীণ চাটনি এটা দিছে চাটনি আপোনাৰ তিনি চাৰিটামান চাটনি থাকে চাটনি আচাৰ এনেকৈ মিলাই পেলাই ধুনীয়া পুদিনা চাটনি বনাইছে ধুনীয়া ফ্লেভাৰ আছে পুদিনাৰ এইটো আছে কেৰেলা ভাজি কিটা আছে ছিজনেল যোনবিলাক শাক পাচলি ওলায় সেইবিলাকৰ ওপৰতে তেওঁলোকৰ থালিখন বনোৱা হয় এইটো চয়াবিনৰ এটা ভাজি হয় দেখিছেনে অলপ আলতীয়াকৈ বনাইছে তাৰপিছত ঢেকীয়া ভাজি আছে ঢেকীয়া ভাজি ট্ৰাই কৰি চাওঁ চিম্পুল প্ৰিপেৰেশ্যন হয় কোনো ধৰণৰ মছলা নাই দালি এটা আছে মচুৰ দালি দালিখন খাই বহুত ধুনীয়া আছে ঘৰুৱা সোৱাদটো নিমু চেপি আৰু ভাল লাগিব তাৰপিছত বুট দাইল এটা থাকে দেখিছে নেকি আৰু অকণমান ট্ৰাই কৰিছোঁ চয়াবিন মটৰ এনেকৈ দি পেলাই বনাই সেইটো অকণমান মছলা দিছে বেছি নহয় জিৰা আৰু ধনিয়া ব্যৱহাৰ কৰিছে বাকীটো নৰসিংহ পাতৰ ফ্ৰাই হয় ষ্টাৰ্টাৰটো ধুনীয়া আছিলে ষ্টাৰ্টাৰ যোনটো পকৰি আছিলে সেইটো বহুত ধুনীয়া আছিলে আমি লগতে ষ্ট্ৰবেৰী চেকটো খাইছিলোঁ গোটেইখিনিটো ফিনিছ হ'ল এতিয়া এইটো আছে পনীৰ যোনটো আছে সেইটো ট্ৰাই কৰিছোঁ পনীৰ হয় বহুতে যিহেতু মন্দিৰলৈ আহিলে ভেজ খাব বিচাৰে ত' আপোনালোকে ভেজ খালে সেই পনীৰৰ এইটো ট্ৰাই কৰিব পাৰিব ধুনীয়া সেইটো লগত বনাইছে ট্ৰাই কৰিছোঁ পনীৰৰ বেছি চফ্টে হয় ওপৰত এইটো বেচনৰ লেয়াৰ এটা দি পেলাই ফ্ৰাই কৰি লৈছে ফ্ৰাই কৰি পেলাই এইটো কাৰিটো বনাইছে তন্দুৰৰ ধুনীয়া ফ্লেভাৰ এটা আছে স্মকি ফ্লেভাৰ এটা আছে ইয়াতে ধুনীয়া মিঠা মিঠা অলপ মানে চুইটনেছটো আছে আৰু ধুনীয়া তন্দুৰৰ ফ্লেভাৰ এটা আছে যিহেতু তন্দুৰী পনীৰ হয় পনীৰটো কোৱালিটি ভাল হয় চফ্ট হয় ধুনীয়া বহুতে যিহেতু ভেজটো প্ৰিফাৰ কৰে আপোনালোকে এই পনীৰ ৰেচিপিটো ট্ৰাই কৰিব পাৰে বহুত ধুনীয়া বনাইছে এইটো এইটো আপোনালোকে ট্ৰাই কৰিব পনীৰৰ তন্দুৰী পনীৰ তাৰপিছত এতিয়া যোনটো চিকেন কাৰী আছে লোকেল চিকেনটো ট্ৰাই কৰিছোঁ লোকেল চিকেন কাৰী হয় এইটো লোকেল চিকেন ৰাখিছে পূৰা আৰু গৰম গৰম হয় পিঁয়াজ চাজ যিবিলাক চিম্পুলকৈ বনাইছে আদা নহৰু ফ্লেভাৰটো আছে লগতে পিঁয়াজৰ ধুনীয়া চুইটনেছ এটা আছে টেষ্টটো ধুনীয়া আছে মাংস লোকেল চিকেনৰ খালী আৰু বেছিকৈ তাৰপিছত এতিয়া ব্ৰইলাৰ চিকেনটো ট্ৰাই কৰিছোঁ দুইটা কিছুমান ৰেষ্টুৰেণ্টত একেটা গ্ৰেভিতে মাংসটো বনাই দেখি দিয়া দিছে টোটেলি বেলেগ বেলেগ হয় দুটা কালাৰ বেলেগ বেলেগ হয় গ্ৰেভিকেইটাও মানে বেলেগ বেলেগ হয় ত' ব্ৰইলাৰটো ট্ৰাই কৰিছোঁ লেগ পিচ ট্ৰাই কৰিছোঁ ধুনীয়া বনাইছে এইটো ৰেষ্টুৰেণ্টত যোনটো ফ্লেভাৰ মানে ৰেষ্টুৰেণ্টত যোনটো টাচ আছে ধুনীয়াকৈ আছে বৰ বেছি স্পাইচি নহয় নৰ্মেল হয় অকণমান দেৰিকৈ হ'ব নেকি বাৰু দুই মিনিট বৰ বেছি স্পাইচি নহয় একদম নৰ্মেলকৈ বনাইছে যাতে সকলোৱে খাব পাৰে এইটো মাছৰ আছে মাছৰটো ট্ৰাই কৰি থওঁ
বিলাহী আলু অলপ টেঙা দিছে, গরমের দিন টেঙা মাছের জোর আলটিমেট লাগে। মাছ তো লোকাল মাছ, ধুনকে আমি থালি ফিনিশ করলো। আশা করলে আপনি ভিডিও চাই ভাল পালে বলে, যদি আপনাদের হাইওয়েদি গেছে নাইবা যদি আপনাদের নগাঁও ফলে ফুব আছে মহামৃত্যুঞ্জয় মন্দির আগে যদি আছে ধুনকে যদি তৃপ্তি সাজ খাওয়া বিচারিছে আপনাদের বেম্বুজত আহিব পাৰিব। লোকেশনটো মই ডেসক্রিপশন দিয়েছো। মহামৃত্যুঞ্জয় মন্দির ভাগলে অহা গেটখন দি যদি আপনাদের সোমাই আহে, সোমাই আহিলে খুব বেশি এক কিলোমিটার মান আহিব লাগে, আর ইয়ারপর মন্দির ভাগলে পাঁচ কিলোমিটার মান হবে, বেশি দূর নহয়। ফ্রেন্ডসর লগতে হোক, ফ্যামিলির লগতে আহিলে ধুনকে টেস্টি খানা খাওয়া করবো। সো আজিলে সদায় গোটে নিজের বিশ্বাস থাকবে, ভগবান অনুগ্রহ করে যাব, দিন থাকি সকলকে আর সদায় হাই থাকবলে চেষ্টা করব।